এয়া চাওক, এটা মই আপোনালোকক ইয়াৰ পৰা লৈ ভাঙি দেখাইছোঁ। এইটো যথেষ্ট টান হৈছে আৰু চেনি পানীখিনিও ভিতৰলৈকে ভালকৈ সোমাই গৈছে। এনেকুৱা হ'লে আমি গম পাম যে আমাৰ খুৰমাটো পাৰফেক্ট হৈছে। হাই এভৰিৱান, আজি মই আপোনালোকৰ বাবে এনেকুৱা পাৰফেক্ট খুৰমা কেনেদৰে বনাব পাৰি তাৰ ৰেচিপি লৈ আহিছোঁ। সকলোৱে এই ৰেচিপিটো জানেই, তথাপিও মই কেনেদৰে বনাইছোঁ এবাৰ চাওকচোন। খুৰমা বনাবৰ বাবে আমাক লাগিব একাপ ময়দা, একাপ চেনি, অলপমান ৰিফাইণ্ড অইল, এখন ডাঙৰ চামুচৰ 4/1 অংশ নিমখ, 4/1 অংশ বেকিং পাউডাৰ। বেকিং পাউডাৰ আৰু নিমখটো অপশ্যনেল হয়। মই মিঠাত নিমখীয়াটো অলপ ভাল পাওঁ কাৰণে দি দিছোঁ। এতিয়া ময়দাখিনিত যিখিনি নিমখ আৰু বেকিং পাউডাৰ লয় সেয়া ইয়াত দি দিব। এতিয়া ইয়াত 3 চামুচ ৰিফাইন অইল দি ভালকৈ সানি ল'ব। এইখিনি সানি থকাৰ পাছত হাতেৰে এটা লাডু কৰি চাব। লাডুটো কৰি থাকোঁতে যদি এনেকৈ ৰৈ যায় তেতিয়া গম পাব আপোনালোকৰ সনাখিনি ভাল হৈছে। যদি তেনে নহয় তাত আৰু অলপ ৰিফাইন অইল দি ল'ব। তাৰপিছত এনেকৈ অলপ অলপকৈ পানী দি ভালকৈ মঠি ল'ব। মঠা হৈ গৈছে। এতিয়া ইয়াক এই বাতিটোতে থৈ এখন প্লেটেৰে 10 মিনিটৰ বাবে ঢাকি থ'ব। এতিয়া গেছৰ ফ্লেম অন কৰি এটা চচত একাপ চেনি দি দিব। তাৰপিছত তাত আধা কাপ পানী দি এখন হেতাৰে এনেদৰে লৰাই থাকিব। এয়া দেখিছে চেনি পানীখিনি অলপ সময়ৰ পাছত উতলি আহিছে। এতিয়া ইয়াৰ পৰা এখন চামুচেৰে অলপমান লৈ চেঁচা হ'বৰ বাবে দি হাতেৰে অকণমান এনেদৰে কৰি চাব। যেতিয়া হাতত এনেকুৱা তাঁৰ এডালৰ নিচিনা দেখিব তেতিয়া গম পাব আপোনালোকৰ এইখিনি ৰেডি হৈ গৈছে আৰু গেছৰ ফ্লেম অফ কৰি দিব। 10 মিনিটৰ পাছত ইয়াৰ পৰা ড'টো লৈ পুনৰ অলপমান মঠি ল'ব। এতিয়া ইয়াৰ দুটা ভাগ কৰি লৈ তাৰে এটা গোল লৈ ৰুটি বেলাৰ নিচিনাকৈ অলপ ডাঠকৈ বেলি ল'ব। এইটো বেলা হৈ গৈছে। এয়া চাওক মই কিমান ডাঠকৈ বেলিছোঁ, আপোনালোকেও সিমানটো ডাঠকৈ বেলি ল'ব। এতিয়া এখন চুৰিৰে ইয়াৰ ছাইডকেইটা প্ৰথমতে কাটি ল'ম। তাৰপাছত ইয়াক এনেদৰে আকৌ কাটি ল'ম। এইটো কটা হৈ গৈছে। এতিয়া ইয়াৰ পৰা এনেদৰে এটা লৈ এনেকৈ কৰি শ্বেপ এটা দি ল'ব। এয়া চাওক মই এনেদৰে কৰি লৈছোঁ। বাকীখিনিও একেদৰে কৰি ল'লোঁ। এতিয়া গেছৰ ফ্লেম অন কৰি এখন কেৰাহীত অলপমান তেল দি তাত এইকেইটা দি দিলোঁ। এইকেইটা যেতিয়া ওপৰলৈ উঠি অহাৰ নিচিনা হ'ব তেতিয়া ইয়াক এনেদৰে লৰাই দিব আৰু গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। 8-10 মিনিটমান সময় কম জুইত ভজাৰ পিছত এইকেইটা যেতিয়া এনেকুৱা কালাৰ আহিব তেতিয়া তেলৰ পৰা কাঢ়ি ল'ম।
বাকীখিনিও একেদৰে ভাজি ল'ম। এইখিনি হৈ গৈছে। এতিয়া যিখিনি চেনি পানী লৈছিলে তাত এইখিনি দি দিব। তাৰপিছত ভালকৈ এইখিনি মিক্স কৰি দিব। এইখিনি হৈ গৈছে। এতিয়া 20 মিনিটমান সময় এইটো এনেদৰে থৈ দিব। এয়া চাওক, ইয়াত চেনি পানীখিনি ভালকৈ শুকাই গৈছে। এতিয়া এইখিনি এখন প্লেটলৈ লৈ ল'ম। এতিয়া ইয়াৰে এটা লৈ মই আপোনালোকক ভাঙি দেখুৱাম। চাওক, এইটো যথেষ্ট টান হৈছে, লগতে চেনি পানীখিনিও ভিতৰলৈ সোমাই গৈছে। এনেকুৱা যেতিয়া হ'ব আপোনালোকে গম পাব আপোনালোকৰ খুৰমাটো পাৰফেক্ট হৈছে। যদি আপোনালোকে আগত এনেকৈ বনোৱা তেতিয়াহ'লে বনাই চাবচোন আৰু কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।